জীবনটোত কি ভুল করলো ভাতকিটা খাই মই আপোনালোকক দেখালো বলিয়ে কি মই বেয়া হৈ গলো নেকি? হয়, সকলোৱে ভাত খায়, সেইটো ময়ো জানো আৰু আপোনালোকেও জানে। কিন্তু এটা কথা কি, মই ভাত খোৱা ভিডিঅ' দিয়া মূলতেই কাৰণটো আছিল, আপোনালোকক মই আগতেও কৈছোঁ আৰু আজিও কৈ দিওঁ শুনক, যে বন্ধুসকল আপোনালোকে মোক যে এনেধৰণৰ মানে সকলোৱেতো নিদিয়ে, কিন্তু কিছু সংখ্যকে এনেকুৱা এনেকুৱা শব্দ প্ৰয়োগ কৰে, সেই শব্দবিলাক পঢ়িবলৈও ঘিণ লাগে। বাৰু বন্ধুসকল, আপোনালোকে যতটো সম্ভৱ চাগে মোকেই নহয় আপোনালোকৰ ঘৰৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলকো তেনেধৰণে মন্তব্য কৰে নেকি? বাৰু একবাৰ নিজক নিজে এবাৰ সুধি চাবচোন, মই বেয়া নাপাওঁ, মোৰ বাবে সেয়া আশীৰ্বাদ, কিন্তু হ'লেও বেয়া লাগে দিয়কচোন। বেয়া লাগে এইটো কাৰণে, কাৰণ যিহেতুকে তাতে বহু সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি বহু শিক্ষিত ব্যক্তি আৰু বহুত গুণী জ্ঞানী ব্যক্তিয়েও মানে ভিডিঅ'বিলাক চায়। আপোনালোকে তেনেধৰণৰ মন্তব্যবিলাক নকৰি যদি ভিডিঅ'টো বেয়া পাইছে তেতিয়াহ'লে ভিডিঅ'টো ওপৰলৈ ঠেলা মাৰি দিব, কাৰণ অপশ্যনটো ফেচবুকত তেনেধৰণে দিয়া আছে। কিন্তু বেয়াকৈ মন্তব্যটো কৰি পিনে আপুনি নিজকে নিজে মানে খুব মনোৰঞ্জন পায় যেন অনুভৱ হয়, যিসকলে তেনেধৰণৰ শব্দবিলাক মানে পঢ়িব নোৱাৰা, শব্দকেইটা দেখিলেই বমিভাৱ আহে, সেই তেনেধৰণৰ শব্দবিলাক লিখি নিজকে নিজে মনোৰঞ্জন লয় নেকি? বাৰু নিজক নিজে এবাৰ সুধি চাবচোন, কাৰণ আপোনাৰ ঘৰৰ কিছু ব্যক্তিও চাগে যতটো সম্ভৱ চায়, তেতিয়াতো ঘৰৰ মানুহে ভাবে যে আমাৰ ল'ৰাটোৱে বা আমাৰ ছোৱালীজনীয়ে এনেকুৱাই মন্তব্য কৰে নেকি। মানে যদিহে আপোনালোকে ঘৰৰ মানুহকো তেনেধৰণে কয়, তেতিয়াহ'লে চাগে সিহঁতে এটাই কথা ভাবে, আমাকো কয় কিন্তু বাহিৰা এজন ব্যক্তিকো তেনেধৰণে ক'বলৈ লৈছে, সিহঁত সঁচাই বেয়া হৈ পৰিছে, আপোনালোকে ভাল হওক, আমি ভিডিঅ' দিয়াটো আমাৰ ভুল, আমি কিবা এটা কৰি পেলানি কিবা এটা ইনকাম কৰিব খুজিছোঁ, সেইটোত আমি অকণমান সময় উলিয়াইছোঁ, কিন্তু আমাৰ এই ভিডিঅ' বনোৱাটো প্ৰফেচনেলি নহয়। আমাৰ প্ৰথম মোৰ কামটো হ'ল মই নাপি, অসমীয়া ল'ৰা হিচাপে মই নিজক নিজেই গৌৰৱ কৰোঁ, কাম বন কৰি আহি মোৰ মাইণ্ডটো বেলেগ এটা ছাইডত নাযাওঁ, বেলেগৰ কথা বেয়া ভাবিবলৈ মোৰ সময় নাথাকে, বা কাৰোবাৰ সমালোচনা কৰিবলৈ মোৰ সময় নাথাকে, মানে সময় নাথাকে নহয় সময় থাকে, কিন্তু সেই সময়কণ আমি নিদিওঁ। কিন্তু ক'ত দিওঁ সময়কণ? এটা ভিডিঅ' বনালোঁ, আজি যি খালোঁ, নিমখে ঢালি নিমখে দি নিমখ দিয়ে ভাত খালোঁ বা পানী ঢালিয়ে ভাত খালোঁ, সেই তাকে দেখাওঁ মানে আপোনালোকে। কিন্তু এইটো নহয় ভাতকেইটা খোৱাটো মোৰ ভুল হ'ল নেকি, ভাতকেইটা খাই মই ভিডিঅ' দিয়াটো মোৰ ভুল হ'ল নেকি? হয়, আপোনালোকৰ নেটপেকটো খৰচ হয় আৰু ঠিক মোৰ ভাত খোৱাটো চাই আপোনালোকৰনো কি শিকিব, সেইটোও কথা সত্য। কিন্তু বহুতে বহুত ধৰণৰ শিকা মানে কাৰোবাক শিকাব পৰা বা কাৰোবাক নলেজ দিব পৰা ভিডিঅ'বিলাক দিয়ে, সেই ভিডিঅ'বিলাকৰ পৰা সেই তেখেতসকলে মানে কিবা শিকিছেনে বা তেনেধৰণৰ কিবা কৰ্ম কৰিছেনে? বাৰু এবাৰ নিজক নিজে সুধি চাবচোন, বেয়া নাপাওঁ। এতিয়া চাওক, মই আজি আহিলোঁ অৰুণাচল, অৰুণাচলৰ ভিউ কিছুমান মই আপোনালোকক দেখাব পাৰোঁ, দেখাওঁ যেনিবা, দেখালোতো আপোনালোকে এটাই কথা ক'ব যে সিহে দেখিছে আৰু সিহে গৈছে, আমি দেখাই নাই। নহয়, একচুৱেলি সঁচা অৰ্থত ক'বলৈ গ'লে কিবা এটা নহয় কিবা এটা, এনেই লোকৰ ভিডিঅ' চাই বা কাৰোবাৰ কিবা এটা কৰি কিনে এনেই ঘূৰি থকাতকৈ নিজৰ নিজৰ কৰ্মবিলাক কৰি যাওকচোন। আপোনাৰো এদিন আমাৰ ধৰণে আমাৰ দৰে কিবা এটা যদি পাবলগীয়া আছে নিশ্চয় পাবই, কিন্তু মানুহক বেয়াকৈ কৈ নিজক নিজে মনোৰঞ্জন নল'ব, এইটো বেয়া কথা। কিন্তু আমাৰ অসমীয়া সমাজখনত এই মানুহক বেয়া কোৱা বেয়াকৈ কোৱা লবিটো বেছি, কথাটো সত্য নে অসত্য আপোনালোকে নিজক নিজে এবাৰ সুধি মোক মন্তব্যবিলাক আগবঢ়াব। বিশেষকৈ বেয়া লাগে এইটো কাৰণে, নিজৰ জাতি ভাইয়ে যেতিয়া নেকি তেনেধৰণৰ কৰ্ম কৰে খুব বেয়া লাগে, কাৰণ আমিও যেতিয়া নেকি কাৰোবাক নকওঁ আমাক ক'লেও বেয়া লাগে। মই বেয়া নাপাওঁ, মই সদায় হেপি, সাহস এটা পাওঁ মানে মই, কিবা এটা নহয় কিবা এটা নহয়নে ভাল লাগে মানে মোৰ। মই বিশেষ বেছি দীঘলকৈ নকৰোঁ মানে ভিডিঅ'টো মানে দীঘল নকৰোঁ, কিয়নো আমনি পাই দিয়কচোন আপোনালোকে, নহয়নে? এতিয়ানে, বাই।